শ্ৰীকৃষ্ণই 1600 গোপিনীক নচুৱাইছিল, কিন্তু আমাৰ মামাই 11000 নাচনী আৰু ঢুলীয়াক নচুৱাইছে। লাউ খাম বেঙেনা খাম বছৰে বছৰে গাড়ী ভাল গৈছে এটা হেল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। তো গাইজ, আজি হৈছে গৰু বিহু। তো মোৰ ফালৰ পৰা সকলো গৰু, মানুহ, কুকুৰ, ছাগলী, হাতী, মই, ভালুক চবকে গৰু বিহুৰ লগতে ৰঙালী বিহুৰ শুভেচ্ছা জনালোঁ। আৰু যিহেতু আমাৰ ওচৰত নদী নাই, সেইকাৰণে আমি আৰু পুখুৰীতে গৰু চৰু ধুব লাগিব দেচোঁ। আৰু মই যিহেতু নিজকে গৰু বুলি ভাবোঁ, ময়ো আজি গাটো ধুই লওঁ। গাইজ, শ্ৰীকৃষ্ণই 1600 গোপিনীক নচুৱাইছিল, কিন্তু আমাৰ মামাই 11000 নাচনী আৰু ঢুলীয়াক নচুৱাইছে। তো এইটো আমাৰ কাৰণে প্ৰাউডৰ কথা, মানে গৌৰৱৰ কথা, যে আমাৰ বিহুটো গিনিজ বুকৰ ৱৰ্ল্ড ৰেকৰ্ডত আহিছে। আৰু গাইজ, গৰুই বা গম পাইছিল নে আজি সিহঁতৰ গৰু বিহু বুলি? কি বিন্দাছ আছে দেখোন, এই নিহিংকিবি। আৰু এটা লাও বেঙেনা আৰু দীঘলতী পাক লৈ কিনে এতিয়া আমি গৈ আছোঁ পুখুৰীলৈ। আৰু গাইজ, সাঁতুৰিলোঁ, আমাৰ নিজৰ পুখুৰীটো ধুৱাম, কিন্তু গাইজ তাতে মানে অলপ গৰুটো নুমাবলৈ অসুবিধা, সেইকাৰণে আমাৰ পথাৰতে মানে এনেকুৱাকৈ এটা হৈ আছে। তো ইয়াতে ধুৱাম বুলি ভাবিছোঁ আৰু দেখুৱাই আছোঁ আপোনালোকক। আৰু ইয়াৰ গৰু লৈ আহি আছে। হ'ল নেকি এইটো? অলৰেডি গাইজ দুটা গৰু ধুৱালোঁ, আৰু এইটো 3 নম্বৰ গৰুটো, আমাৰ 3টা গৰু। তো এইটো এইবাৰ ধুৱাই লওঁ। লাউ খাম বেঙেনা খাম বছৰে বছৰে বাঢ়ি মাৰে বাপে সৰু তই হবি বৰ গৰু। হ'ল গাইজ, আৰু গাইজ ই আকৌ ধুৱাই দিওঁ, ই আকৌ গৰু জানে আমি পাওঁ। এই ৰ, চোলা নকবি, আৰু গাইজ যিবিলাক মানে এইবিলাক আমি লাও বেঙেনাৰে গৰুক গা ধুৱালোঁ, সেইবিলাক মানে লৈ যাব লাগে, গৰুক ভালে ধুব লাগে, এইটো এটা পৰম্পৰা নিয়ম। তাকে চলি আছোঁ, আৰু গাইজ এইবিলাক পৰম্পৰা হৈ গ'ল। আজিকালি এটা নতুন পৰম্পৰা, যে চব কাম কৰিছোঁ ফটো উঠিব লাগে, আৰু এতিয়া আমি ফটোৰ পৰম্পৰাটো কৰি আছোঁ। আৰু গাইজ গৰু চৰু ধুৱালোঁ, আৰু এতিয়া আমি যাওঁ ঘৰত। আৰু আকৌ এবাৰ সকলোকে গৰু বিহুৰ শুভেচ্ছা জনালোঁ, গৰুবিলাকক মানে বেছিকৈ। আৰু এতিয়া আমি ঘৰত যাম, আৰু ময়ো আজি গা ধুম। আৰু আপোনালোকে কোন কোনে আজি গা ধুব কমেণ্ট কৰক। আৰু গাইজ ইয়াতে লৈ আনিছিলোঁ লাও বেঙেনা এইবিলাক, আৰু এইবিলাক এতিয়া আমি এনেদৰে গোহালিত থৈ দিম। এনেদৰে থৈ দিলোঁ, এইটো মানে এটা পৰম্পৰা নিয়ম। আৰু যেনেকৈ মানুহৰ বিহুৱান থাকে তেনেকৈ গৰুৰো বিহুৱান থাকে, এইবিলাক পঘা। আৰু এয়া গধূলিকৈ গৰুক দিব। আৰু গাইজ যিহেতু গৰু বিহু গোহালিৰ পৰা ভিডিঅ'টো শেষ কৰিছোঁ, যদি ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। বহুত দিনৰ মূৰত এটা ভিডিঅ' আনিছোঁ, আপোনালোকে প্লিজ শ্বেয়াৰ কৰি দিব। আমি সদায় অসমীয়া হৈ জীয়াই থাকিম আৰু সদায় অসমত জীয়াই থাকিম। জয় আই অসম।